हेलो फ्रेंड्स এতিয়া আমি পুরা ফ্যামিলি আমাৰ ফ্যামিলি জেমছৰ ফ্যামিলি সবে মিলি পেলাই হিম্মতনগৰৰ পৰা এটা ওয়াটাৰফল চাবলৈ গৈ আছো বিৰাট ধুনীয়া ওয়াটাৰফল হয় বোলে নামটো সুনসাৰ আৰবেলি ফালে আছে সো এয়া গাঁও দেখাই আছো আপোনালোকক এটো হৈছে কপাৰ খেতি ওচৰতে আছে ছাগলীৰ ফাৰ্ম বিৰাট ধুনীয়া ভেড়া ছাগলীও আছে এইবোৰ বহুত ধুনীয়া ধুনীয়া ফাৰ্ম পুৰা গ্ৰীনাৰী ये रास्ता चौक गुजरातर रास्ता पूरा सेउजिया बिराट ভাল লাগে দুইফালে সেউজিয়া দেখিব পাইছো ৰাস্তা মাজত ভাল লাগি গৈছে পুৰা গৈ আছো এয়া ফাইনালি আমি ওয়াটাৰফল পাই গলো সো এয়া চক ওয়াটাৰফল ইসলাম চক ওয়াটাৰফল চাব এই ওয়াটাৰফলে নাই আজি পানীয়ে নাই কি হৈ গ'ল কি হ'ব ইমানে বেড লাগ চকচোন কিমান ধুনীয়া লাগাতেন থাকাতে সেইকাৰণে অলপ নিজে অলপ ভিডিও অলপে বনাই লৈছো ওয়াটাৰফল যেতে চাবলৈ নাপালোৱে ইয়াত বোলে বহুত ক্ৰাউড হয় বোলে এটা পানী নাই কোপা ক্ৰাউড হ'ব বাৰু এতিয়া আমি ওয়াটাৰফলৰ পৰা ব্যাক হৈ পেলাই বেলেগ ডেষ্টিনেশ্যনত গৈ আছো এটা মন্দিৰ হয় মহাদেৱৰ নাম আৰবেলি তুলিকা ভোমনাথ বলেশ্বৰ মহাদেৱ মন্দিৰত তাত গৈ আছো সব কি ধুনীয়া সিনেৰি বাপৰে দেখিয়ে ভাল লাগি গৈছে পুৰা পানী হৈ আছে এসক গ্ৰীনাৰী সব ফালে এইবোৰ গৰু মৌ গৈ আছে একেলগে গাঁৱৰ পৰিৱেশবোৰে চাই ভাল লাগে টাউনতনো ক'তনো এইবোৰ আজিকালি দেখা পায় ইমান ভাল লাগে গাঁৱৰ পৰিৱেশবোৰ চাই পেলাই পুৰা লাইন বাই লাইন গৰুবোৰ গৈ আছে আমিও সাইডে সাইডে গাড়ী গৈ আছো মন্দিৰলৈ যাত্ৰা এয়া পাই গলো মন্দিৰ সো মন্দিৰৰ বাহিৰত এই পুখুৰী আছে পুখুৰীত পূজা কৰা আগত মানুহে গা ধুৱে এইবোৰ ষ্টেপ বগাই পেলাই তলত গা ধুৱে আৰু এই সাইডত ডাঙৰ নদী আছে এই চক মহল টাইপৰ কিহৰ মহল নাজানো কিন্তু বহুত পুৰণা কালাৰ সালাৰ গুছি গৈছে কালাৰ কৰিলে বিৰাট ধুনীয়া লাগিব আৰু ঘাঁহও উঠি আছে কাটিলে বিৰাট ধুনীয়া পৰিৱেশ হ'ব ভাল লাগিছে এয়া মন্দিৰৰ ভিতৰৰ পৰিৱেশ ভাল লাগিছে চাই এয়া মন্দিৰ বিৰাট পুৰণা মন্দিৰ বুলি এসক আপোনালোকক সকলোকে মই দেখাই আছো মন্দিৰৰ চাৰিওফালে সাইডত নদী আছে পণ্ডিত পূজা কৰি আছে পৰিৱেশটো বিৰাট ভাল লাগিছে আৰু বহুত আহল বহল মন্দিৰ হয় পাৰ চৰাই উৰি গ'ল এয়া সব পৰিৱেশ মন্দিৰৰ পৰিৱেশ বিৰাট ভাল লাগিছে ইয়াত বিয়া হৈ আছে পুৰা পণ্ডিতে মন্ত্ৰ পঢ়ি আছে ভাল লাগিছে বহুত ধুনু ধুনু মন্দিৰ এয়া বাহিৰৰ পৰিৱেশ এতিয়া আমি ভুলেশ্বৰ মন্দিৰৰ পৰা গৈ আছো উদয়পুৰ জৈন মন্দিৰ হয় কেশৰীয়াজী ভগৱান 1300 বছৰৰ আগত বনোৱা মন্দিৰ এতিয়া এয়া গুজৰাটৰ মাৰ্কেট হয় হিম্মতনগৰৰ চক এই মাৰ্কেটৰ দেখাইছো আপোনালোকক এয়া গৈ আছো আমি মন্দিৰলৈ আকৌ গুজৰাটতটো মন্দিৰে আছে ধুনীয়া ধুনীয়া মন্দিৰ সেইকাৰণে দৰ্শন কৰিব গৈ আছো আপোনাৰ এয়া উদয়পুৰৰ যাত্ৰা আৰম্ভ হ'ল এয়া হাইৱে হৈ গৈ আছো ভাল লাগিছে বহুত বতৰটো অকমান বেয়া ডাৱৰীয়া যেন হৈছে নাজানো বৰষুণো দিব পাৰে কিন্তু যাত্ৰা আমি ধুনুকে গৈ আছো ফ্যামিলিৰ লগত এয়া পাই গলো আমি কেশৰীজী ভগৱান মন্দিৰ খুচকাই যাব লাগে সো গৈ আছো সো এই মাৰ্কেটৰ মাজে মাজে আমি গৈ আছো ইয়া সব পাব পূজা সামগ্ৰী সব বস্তু কাপোৰ স্যান্ডেল খোৱা বস্তু এভৰিথিং সো বজাৰ চাই ৰাস্তাৰ মাজে মাজে গৈ আছো ইয়াত গাড়ীও বাইকবোৰ চলে গাড়ী নচলে বাৰু বাইক সাইকেল সব চলি গৈ আছে তাৰ মাজত মানুহবোৰ গৈ আছে বহুত মালা দেখিছে বহুত পূজাৰ বস্তু গহনাৰ দোকান চাই আমি গৈ আছো বৰ্তমান ৰ'দ দিয়া সথনি বতৰটো অকমান ডাৱৰীয়া নিচিনা কৰিছিলে গুজৰাটী লেহেংগা এইবোৰ শাৰী
ভাল লাগিছে চাই গৈ আছোঁ। এই মন্দিৰ পালোগৈ, অলপ আছেগৈ। খোজকাঢ়ি গৈ আছোঁ ফেমিলিৰ লগত। জয় শ্ৰী ৰাধে কৃষ্ণ। এই গৈ আছোঁ, ভাল লাগে এনেকুৱা। চাৰিওফালে বজাৰ চাই গৈ আছোঁ। এই ফল মূলৰ দোকান, এইবোৰ চব পূজাৰ বস্তু মেইন ইয়াত। এই চব মাৰ্কেট। খেলনা বস্তু আছে, মানে যি কিনে আৰু চব। এইয়া পাই গ'লোঁ আমি কেশৰীজী ভগৱান জৈন মন্দিৰ। এইটো এণ্ট্ৰেঞ্চ হয়, বিৰাট পুৰণা মন্দিৰ হয়। চ' ইয়াত কেমেৰা কৰিব নিদিয়ে। চ' মই ট্ৰাই কৰিম আপোনালোকক দেখাবলৈ। এই ভৰি হাত ধুবলৈ পানী। এয়া এণ্ট্ৰেঞ্চ হয়, ইয়াত কেমেৰা কৰিব নিদিয়ে, কিন্তু মই কেমেৰাটো ছাইডত থৈ পেলাই যেনে তেনে কৰিছোঁ। চ' গালিও দিছে মোক, উপায় নাই, মই লাহেকৈ লুকাই পেলাই কৰিছোঁ কেমেৰা। এইটো গেট, দৰ্জা হয়। ইয়াৰ পৰা এণ্ট্ৰেঞ্চ, এয়া মন্দিৰৰ এণ্ট্ৰেঞ্চ। সোমাই গৈছোঁ, এইটো খটখটিৰে বগাই যাব লাগিব। কেনেকুৱা ধুনীয়া মন্দিৰ চাওক, কিমান পুৰণা মন্দিৰ। ভাল লাগিছে বহুত আহি পেলাই। এয়া চাওক, এয়া ভিতৰৰ পৰিৱেশ। কীৰ্তন চলি আছে আৰু ভিতৰত, তাততো কেমেৰা কৰিব ইম্পচিবল। ইয়াত লুকাই অলপ কৰিছোঁ। চ' আপোনালোকক দেখাইছোঁ। এনেকুৱা লাগিছে মানে 2-3 বছৰৰ আগতে বনোৱা, কিন্তু বহুত 1300 বছৰ পুৰণা মন্দিৰ। কিমান ধুনীয়া জিলিকি আছে এতিয়াও। এয়া চাওকচোন, কিমান ভাল লাগিছে ফেমিলিয়ে। এয়া বাহিৰৰ পৰিৱেশ, কেনেকুৱা ধুনীয়া লাগিছে মন্দিৰটো, চাফ চিকুণ, বিৰাট ধুনীয়া। একদম নতুন মন্দিৰ নিচিনা লাগিছে। পুৰা ৰ'দ দি আছে এতিয়া, ভাল লাগি গৈছে। এয়া মন্দিৰৰ বাহিৰৰ, ইয়াত ধৰ্মশালা হয়, কিন্তু মানুহ থাকে নে নাথাকে নাজানো, কিন্তু বহুত খালী লাগিছে। বিৰাট পুৰণা, কিন্তু বিৰাট ডাঙৰ এৰিয়া হয়। এই চাওক, এতিয়া মন্দিৰৰ পৰা আমি বেক হৈ গৈ আছোঁ। এতিয়া লাঞ্চ টাইম, খাব লাগে, বহুত ভোক লাগিছে। এতিয়া আমি গৈ আছোঁ খাবলৈ। এয়া পঞ্জাবী থালি লৈ ল'লোঁ। এতিয়া পূৰা ঠিকছে খাম, পূৰা ভোক লাগি গ'ল। এতিয়া আমি খোৱা বোৱা কৰি পেলাই চামৰাজী মন্দিৰ গৈ আছোঁ। আৰবেলি আছে। চ' লৰ্ড বিষ্ণু আৰু লৰ্ড কৃষ্ণৰ মন্দিৰ হয়। চ' অথনি মই কৈছিলোঁ আপোনালোকক, ডাৱৰীয়া বতৰ হৈ আছিলে, এতিয়া বৰষুণ দিলে। পূৰা বৰষুণ দি আছে আৰু ভাল লাগিছে। বিৰাট ৰ'দৰ পৰা গৰম হৈ পেলাই এতিয়া বৰষুণ পাইছোঁ, ভাল লাগিছে। এয়া মন্দিৰ আহি পাই গ'লোঁ। এই চাওক, মন্দিৰটো দেখাইছোঁ, কিন্তু বিৰাট বৰষুণ দি আছে। এই চাওক মন্দিৰ, এয়া নেৰানুপৰা বৰষুণ দি আছে। উপায় নাই, যাবতো লাগিব। ইমান দূৰ আহিছোঁ যেতিয়া। মামী পাপা গৈ আছে ছাতি লৈ পেলাই। সোণাই চাচুমাৰ লগত গৈ পাই গ'ল মন্দিৰৰ ভিতৰলৈ। এয়া নুপুৰা বৰষুণ দি আছে পূৰা একদম। এই চাওক, এয়া এণ্ট্ৰেঞ্চ হয়, এণ্ট্ৰেঞ্চ গেট। মানুহ পূৰা ভিৰ হৈ আছে বৰষুণ দিয়াৰ কাৰণে। ইয়াত বাহিৰৰ দোকান এইবোৰ। এয়া মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰিলোঁ এইমাত্ৰ। অকণমান বৰষুণ কমিলে, চ' বাহিৰৰ পৰিৱেশবোৰ অলপ উপভোগ কৰি লওঁ। কিমান ধুনীয়া মন্দিৰ চাওকচোন।
এতিয়া আমি আহি গ'লোঁ লাষ্ট ডেষ্টিনেশ্যন গায়ত্ৰী মন্দিৰ। চ' আহি পাই গ'লোঁ আমি গায়ত্ৰী মন্দিৰত। এই গায়ত্ৰী মন্দিৰ হয়, এইটো চিৰি বগাই যাব লাগে, 4th ফ্ল'ৰত আছে। চ' আমি চবে এতিয়া চিৰি বগাই ইয়াৰ পৰা আৰম্ভ কৰিছোঁ, ওপৰলৈ গৈ আছোঁ। বৰষুণ অলপ কমিলে আকৌ দিব। এই এণ্ট্ৰেঞ্চ গৈ আছোঁ ভিতৰলৈ, মন্দিৰৰ ভিতৰলৈ বগাই বগাই চিৰি। এইয়া মন্দিৰ পাই গ'লোঁ, এয়া গায়ত্ৰী দেৱী। এতিয়া মন্দিৰ দৰ্শন কৰি ঘৰলৈ গৈ আছোঁ। আকৌ বৰষুণ ষ্টাৰ্ট হৈ গ'ল। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব। আশা কৰোঁ আপোনালোকৰো চাই ভাল লাগিলে গুজৰাট টুৰ, মোৰো ভাল লাগিলে। এই বৰষুণ দি আছে। চ' বাই বাই, টেক কেয়াৰ। আকৌ নেক্সট ভিডিঅ'ত আকৌ লগ পাম। টিল দেন বাই বাই।